নমস্কাৰ মৰমৰ ছাত্ৰ-ছাত্ৰীসকল তোমালোক সকলোকে ষ্টাডি কৰা আসামৰ আন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আজিৰ এই ভিডিঅ'টিত লৈ আহিছোঁ শংকৰদেৱ শিশু বিদ্যা নিকেতনৰ চতুৰ্থ গোট পৰীক্ষাৰ ইংৰাজী বিষয়ৰ চিলেবাছখন তো যদিহে তুমি এই চেনেলটোলৈ পোন প্ৰথমবাৰৰ বাবে আহিছা তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিবা যাতে এনেধৰণৰ ভিডিঅ'সমূহৰ ন'টিফিকেশ্যন সময়মতে পোৱা তেন্তে আহা আজি আমি ক্লাছ ছেভেনৰ ইংৰাজী বিষয়ৰ ফৰ্থ ইউনিট টেষ্টৰ চিলেবাছখন চাই লওঁ আৰু এটা কথা এই চিলেবাছখনত যিকেইটা পাঠ আছে সেই পাঠকেইটাৰ ইতিমধ্যে ষ্টাডি কৰা আসাম অৰ্থাৎ এই চেনেলটোত ভিডিঅ' আপলোড কৰি থোৱা আছে যদিহে তোমালোকে কোনো পাঠ বুজি পোৱা নাই বা প্ৰশ্ন উত্তৰ কৰিবলৈ অসুবিধা হৈছে তেনেহ'লে তোমালোকে সেই ভিডিঅ'ৰ জৰিয়তে বুজি ল'ব বা প্ৰশ্ন উত্তৰবোৰ লিখি ল'ব পাৰিবা গতিকে ডেছক্ৰিপশ্যনটো চেক কৰিবা তাতে মই এই লেচনসমূহৰ লিংকসমূহ দি দিম তো তোমালোকে দেখা পাইছা তোমালোকৰ যিখন ইংৰাজী কিতাপ সেই কিতাপখনত তিনিটা পাৰ্ট আছে পাৰ্ট ওৱান পাৰ্ট টু পাৰ্ট থ্ৰী আৰু চিলেবাছটো তেনেকৈ ভগাই থোৱা আছে পাৰ্ট ওৱানৰ পৰা আহিব 15 নম্বৰ লেচনটো যিটো এটা কবিতা আছে দ্য ফেলিং অফ দ্য বানিয়ান ট্ৰী ইয়াতে ফলিং বুলি আছে কিন্তু ফলিং নহয় ফেলিং হয় দ্য ফেলিং অফ দ্য বানিয়ান ট্ৰী তাৰপিছত নেক্সট 17 নম্বৰটো আহিব দ্য কাইট ঠিক আছে তাৰপিছত পাৰ্ট টুৰ পৰা এটা লেচন আহিব যিটো 9 নম্বৰ লেচন দ্য ষ্টৰী অফ ধ্ৰুৱ তাৰপিছত পাৰ্ট থ্ৰীৰ পৰা আহিব লেচন 6টো ষ্টৰী অফ দ্য শ্বানছ এণ্ড টৰ্টইজ তাৰপিছত গ্ৰামাৰৰ পৰা আহিব টেন্স ট্ৰান্সলেশ্যন টেক্সুৱেল গ্ৰামাৰ তোমালোকৰ এই লেচনবোৰৰ যিখিনি গ্ৰামাৰ আছে সেইখিনি কথা কৈছে তাৰপিছত দ্য চিপকো আৰ্কিটেক্ট তাৰপিছত আৰু আছে দ্য মেন হু মেড এন এণ্টায়াৰ মাউণ্টেইন ছাইড গ্ৰীণ ঠিক আছে এইকেইটা লেচন তাৰপিছত নেক্সট তোমাৰ এছে আহিব স্কুল লাইব্ৰেৰী আৰু টেলিভিশ্যন ঠিক আছে ইমানেই আছিলে আকৌ পুনৰ কৈছোঁ যদিহে তোমালোকে কোনো লেচন বুজি পোৱা নাই বা প্ৰশ্ন উত্তৰ কৰা নাই তেনেহ'লে ডেছক্ৰিপশ্যনটো চেক কৰিবা তাতে পাই যাবা আৰু এই গ্ৰামাৰখিনিও টেন্স যদি তোমালোকে বুজি পোৱা নাই তেনেহ'লে মই ভিডিঅ' দি থোৱা আছে তোমালোকে চাই ল'ব পাৰিবা ঠিক আছে ধন্যবাদ যদিহে ভিডিঅ'টো ভাল লাগিলে লাইক কৰি দিবা আৰু বন্ধুবৰ্গলৈ ভিডিঅ'টো শ্বেয়াৰ কৰি দিবলৈ একেবাৰে নাপাহৰিবা